হেল্ল' বন্ধ মোৰ নাম ৰেকীয়া ফেটি মোৰ চেনেল আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ দ বন্ধক বহুতো ল'ৰা ছোৱালীয়ে মোক কমেণ্ট কৰিছে দাদা অসম পুলিচৰ এ বি বি এ পি আৰ আৰু গাৰ্ডছমেনৰ এতিয়ালৈকে আমাৰ ৰিজাল্ট দিয়া নাই প্ৰায় ডেৰ মাহৰো অতি কম কৰিলে এতিয়ালৈকে আমাৰ ৰিজাল্টটো মুকলি কৰি দিয়া হোৱা নাই চ' সেইবাবে আমি সকলোৱে মিলি ভাবিছোঁ যে আমি প্ৰটেষ্ট কৰিম কিন্তু বহুতো ল'ৰা ছোৱালীয়ে মোক কমেণ্ট কৰিছে যে আমি এঘাৰ তাৰিখে প্ৰটেষ্ট কৰিম মানে যোৱা অহাকালিলৈ প্ৰটেষ্ট কৰাৰ কথা কৈছে আৰু বহুতে কৈ আছে যে আমি প্ৰটেষ্ট কৰিম নে নকৰিম বা এনেকুৱা ধৰণৰ বহুতে কমেণ্ট কৰি আছে চ' আমি ভাবিছোঁ যে আমি প্ৰটেষ্ট কৰিম কিন্তু কেতিয়া প্ৰটেষ্ট কৰিম আমি যিহেতু আমাৰ যিসকল অসমত যিমানবোৰ চাকৰি বৰ দিয়া যিমানবোৰ ইউটিউবাৰ আছে গোটেইসকল ইউটিউবাৰ আমি লগ খাই ধৰক আমাৰ মনটো হওক বা যিটোমণি হওক বা আমাৰ যিমানখিনি আকৌ পৱন হওক বা যিমানখিনি আমাৰ ইউটিউবাৰ আছে গোটেইখিনি আমি মিলি পেলাই এটা কথা সিদ্ধান্ত লৈছোঁ যে আমাৰ যিটো ৰিজাল্টটো আমাৰ ৰিজাল্টটোৰ বাবে আমি প্ৰটেষ্ট কৰিব লাগিব কাৰণ আমি টুইটাৰত প্ৰটেষ্ট কৰি চাইছোঁ কিন্তু তাত সেনেকৈ এটা ভাল ফলাফল নাপালোঁ আমি ৰিজাল্টক লৈ একো ভালদৰে ফলাফল নাপালোঁ চ' সেইবাবে আমি সকলোৱে মিলি ভাবিছোঁ যে আমি প্ৰটেষ্ট কৰিমেই আৰু সকলোৱে মিলি গৈ পেলাই আমি হেডকোৱাৰ্টাৰত গৈ গুৱাহাটী আমাৰ অসম পুলিচৰ হেডকোৱাৰ্টাৰ উলুবাৰীত গৈ পেলাই আমি সকলোৱে গৈ প্ৰটেষ্ট কৰিম আমাৰ ৰিজাল্টটো মানে এই যিটো আমাৰ একজাম আহিব হ'বলৈ গৈ আছে যিটো আমাৰ চৌবিছ তাৰিখে যিটো আমাৰ এক্সাম হ'বলৈ গৈ আছে সেই এক্সামৰ আগত আমাৰ ৰিজাল্ট লাগিবই বুলি আমি প্ৰটেষ্ট কৰিমগৈ উলুবাৰীত যাম আমি সকলোৱে মিলি কিন্তু এতিয়া যিসকল ল'ৰা ছোৱালীয়ে কৈ আছে যে আমি কালিলৈ যাম কালিলৈ যাম তেওঁলোকক আমি ক'ব বিচাৰিছোঁ যে আমি সকলোৱে মিলি এটা সিদ্ধান্ত লৈছোঁ যে আমি অহা কালিলৈ আমি তালৈ নাযাওঁ বুলি এটা সিদ্ধান্ত লৈছোঁ কাৰণ কিয় আমি এটা কথা আমি নিশ্চয় গম পাইছোঁ যে আমি ৰিজাল্টটো যিটো আমাৰ হয়তো বিহুৰ আগত দিয়া এটা সম্ভাৱনা এটা আছে বুলি আমি সকলোৱে গম পাইছিলোঁ চ' সেইবাবে আমিও ভিডিঅ' বনাইছিলোঁ বা সকলোৱে ভিডিঅ' বনাইছিলোঁ যে বিহুৰ আগত আমাৰ ৰিজাল্টটো দিয়া এটা সম্ভাৱনা আছে চ' সেইবাবে আমি ভাবিছোঁ যে অহাকালিলৈ নাযায় মানে যিহেতু বিহুলৈ বেছিদিন নাই প্ৰায় চাৰিদিন আছে বিহুলৈ চাৰিদিন আছে চ' আমি ভাবিছোঁ যে এই দুই এদিনত গৈ পেলাই তাত হুলস্থুলটো নকৰোঁ বুলি ভাবিছোঁ আৰু আমি চাওঁ যে এই চাৰিদিন আমি ৱেইট কৰি চাওঁ যে আমাৰ ৰিজাল্টটো দিয়ে নে নিদিয়ে যদিহে আমাৰ বিহু আগত বিহু যিহেতু তেৰ চৈধ্য চৈধ্য তাৰিখে যিহেতু বিহু চৈধ্য তাৰিখৰ আগত যদি আমাৰ ৰিজাল্টটো নিদিয়ে তেন্তে হ'লে তাৰ পিছতে চৈধ্য তাৰিখৰ পিছত যিহেতু পোন্ধৰ তাৰিখে হয়তো শুক্ৰবাৰ হ'ব চাগে শুক্ৰবাৰে কিবা বন্ধ আছে শনিবাৰে বা সোমবাৰে তাৰ সেই দুদিনৰ ভিতৰতে হয়তো আমি নিশ্চয় আমি যাম সকলো যিমানবোৰ ইউটিউবাৰ আছে সকলো মিলি পেলাই আমি যাম ইউটিউবাৰ মানে এইকাৰণে কৈছোঁ কাৰণ আমি ইউটিউবাৰ হয় বুলি আমি ডাঙৰ মানুহ নহয় আমি এইকাৰণে কৈছোঁ কাৰণ আমাৰ হাতত এটা মানে এটা প্লেটফৰ্মৰ নিচিনা আছে মানে আপোনাৰ সকলোকে এটা সংগঠন কৰি ৰাখিব পৰা এটা মানে হেৰি আছে যে সকলো আমি একেলগে গোট খাই আছে মানে আমাৰ ইউটিউবত গোট খাই আছে চ' সেইবাবে আমি কিবা এটা কথা ক'লে মানে সকলোৱে কথাখিনি গম পায় সেইকাৰণে আমি ইউটিউবৰ কথা কৈছোঁ যিহেতু আমাৰ অসমত যিকেইটা ইউটিউবাৰ আছে গোটেইকেইটা তাতে আমাৰ যিমান সংখ্যক যিমানখিনি ল'ৰা ছোৱালী আছে অসমৰ গোটেই অসমৰে মানে পুলিচৰ ক্ষেত্ৰতে হওক বা যিবোৰ চাকৰি বাকৰিৰ ক্ষেত্ৰতে বিচাৰি থাকে তেওঁলোকে সকলোৱে যিহেতু যিকোনো এজনক ছাপৰ্ট কৰি ৰাখিছে চ' সেইবাবে আমি সকলোৱে জনাম যে আমি ফিক্স ডেটটো যদি বিহুৰ আগত আমাৰ ৰিজাল্ট নিদিয়ে তেন্তে হ'লে ফিক্স ডেট এটা আমি থিৰাং কৰিম আৰু সকলোৱে মিলি আমি ইউটিউবাৰ বুলি নহয় যে আপুনি নিজৰ বাবে যিহেতু আমি নিজৰ বাবে ৰিজাল্ট বিচাৰোঁ মই আজি নিজৰ বাবে ৰিজাল্ট বিচাৰোঁ আপুনি নিজৰ বাবে ৰিজাল্ট বিচাৰিছোঁ যোনে বিচাৰে যে আপোনাৰ ৰিজাল্টটো সোনকালে লাগে যিহেতু যিমান দেৰি হৈ গৈ থাকিব তাৰ মাজতে পানী সোমোৱা চান্স যথেষ্ট বেছি আহি যায় যিহেতু আমি জানো যে ৰিজাল্ট প্ৰচেছটো যিমান লং হৈ গৈ থাকিব তাত হয়তো কিবা বিসংগতি হোৱা সম্ভাৱনা বাঢ়ি গৈ থাকিব চ' সেইবাবে আমাৰ ৰিজাল্টটো এই চৌবিছ তাৰিখে যিটো ৰিটাৰ্ণ টেষ্ট হ'বলৈ গৈ আছে তাৰ আগতে আমাৰ ৰিজাইন দিবই লাগিব আমি সেইটো একদম দাবীক দিম দাবী কৰি আমি উলুবাৰীত গৈ পেলাই আমি প্ৰটেষ্ট কৰিম সকলোৱে মিলি যিহেতু আমি যিসকল ল'ৰা ছোৱালী আমি বহুতো যথেষ্ট বেলেগ বেলেগে পাছ কৰি থকাৰ কাৰণে এইবাৰ কাটফটো বাঢ়ি গৈছে এই বি আপোনালোকে নিশ্চয় দেখিছে যে কাটহ কিমান বাঢ়ি গৈছে চ' ইয়াৰ মেইন ৰিজনটো হৈছে কাৰণ আমি ত্ৰিছ হাজাৰ ল'ৰা ছোৱালীয়ে এক্সাম দি থোৱা আছে যিয়ে ৱেইট কৰি আছে ন হাজাৰ প'ষ্টৰ বাবে চ' তেওঁলোকেও গৈ পেলাই আপোনালোকৰ প'ষ্টত গৈ সোমাইছে কাৰণ তেওঁলোকেও কি ঠিক তেওঁলোকে ইয়াত চাকৰি পাই নাপায় চ' সেইবাবে তেওঁলোকে যিহেতু ইণ্টাৰভিউ দিছে যিহেতু দুইটা বেলেগ বেলেগকৈ দুখন কাট অফ বনিব ত' সেইবাবে হয়তো প'ষ্টটো ৰখিও যাব পাৰে যিহেতু মই ইয়াত পালে তাত নাযাওঁ ঠিক তেনেকৈ যদি কম্বাইন দুইটা একেলগে কম্বাইন হয়নে তেতিয়া কথাটো অলপ বেলেগ আহি গ'লহেঁতেন তেতিয়া মানে কি হ'লহেঁতেন ধৰ মই যিকোনো এটাতে পালোঁহেঁতেন বা পষ্টটো ৰখি নগ'লহেঁতেন এতিয়া যদিহে দুখন কাট অফ বন দুইটাতে বেলেগ বেলেগকে বনায় যিহেতু মোৰ এতিয়া দুহেজাৰ ওঠৰ চনৰ বা বিশ চনৰ যিটো আমাৰ কাঠ অফটো সেইটো মানে ছহেজাৰ ছশ বাষষ্ঠাৰ যিটো কাঠ অফটো সেইটো যিহেতু বেলেগকৈ বনিব বা ফাইনেল মেৰিট লিষ্টটো বেলেগকৈ বনিব আৰু এতিয়া যিটো কিছু দিনৰ আগতে এবি বিল আছে তাৰো যিহেতু মেৰিট লিষ্টটো বেলেগকৈ বনাব চ' দুইটাতে যদি মোৰ নাম আহি যায় তেনেহ'লে প'ষ্টটো এবাৰ চান্স আছে চ' সেইবাবে মই ভাবিছো যে আপোনালোক সকলোৱে মিলি অহাকালিলৈ নগৈ মানে অহাকালি যিহেতু এঘাৰ তাৰিখে যোৱাৰ কথা হয়তো বহুতে ভাবি আছে আৰু তেওঁলোকে হয়তো নিশ্চয়কৈ মানে ফেচবুকৰ মানে হোৱাটছআপৰ হয়তো গ্ৰুপ শ্বু বনাই তেওঁলোকে যাম বুলি ভাবিছে মই এটা কথা ক'ব বিচাৰিছোঁ যে কম ল'ৰা ছোৱালী গ'লে তাত হয়তো আপোনালোকৰ কথাত গুৰুত্ব নিদিব পাৰে যিহেতু বেছিভাগ ল'ৰা ছোৱালী হয়তো নাযাব পাৰে কাৰণ বিহুৰ কাৰণে হয়তো বহুত ল'ৰা ছোৱালী অসুবিধাৰ সন্মুখীন হ'ব পাৰে বা তেওঁলোক যাব নোৱাৰিব পাৰে চ' সেইবাবে মই ভাবোঁ যে বিহুলকে যিহেতু আমি এটা আশা কৰিছোঁ যে বিহুৰ আগত আমাৰ ৰিজাল্টটো দিব লাগে কিন্তু যদি কিবা কাৰণত নিদিয়ে হাণ্ড্ৰেড পাৰ্চেণ্ট ময়ো যাম বা মই এইটো নকওঁ যে মই আপোনালোকক সকলোক লৈ যাম কিন্তু আমি সকলোৱে যাম মই যামেই যে খা হাণ্ড্ৰেড পাৰ্চেণ্ট মই যাম আৰু মোৰ লগত আমাৰ যিমানবোৰ ইউটিউবাৰ আছে সকলোৱে যাব আমি সকলোৱে মিলি একেলগে প্ৰটেষ্ট কৰিম যে আমাৰ ইটেইনৰ আগত মুঠতে ৰিজাল্ট লাগিবই ঠিক আছে চ' আমি সকলোৱে এইটোৱে সিদ্ধান্ত লৈছোঁ সকলোবোৰ ইউটিউবাৰ মিলি চ' আপোনালোকক মই এইখিনি কথাকে ক'লোঁ যে আপোনালোকে অহাকালিলৈ বা পৰহিলৈ যাব নালাগে এই চাৰিদিন যিহেতু আমাৰ বিহু আগৰ লগে লগে এই চাৰিদিন আমি চাওঁ ৱেইট কৰি ইয়াৰ যেতিয়া এই চাৰিদিনত যদিহে আমাৰ ৰিজাল্টটো নাহা যেন পাওঁ তেতিয়া আমি নিশ্চয় প্ৰটেষ্ট কৰিম বুলি আমি সকলোৱে থিয়ান কৰিছোঁ ঠিক আছে চ' বন্ধুসকল এই ভিডিঅ'টো আপোনালোকে সকলো বন্ধু বান্ধৱসকলে শ্বেয়াৰ দিব নিশ্চয় সকলোৱে এই কথাটো গম পাই যাব কাৰণ এতিয়া গৈ দুই এজন ল'ৰা ছোৱালী গৈ পেলাই তাত গৈ পেলাই এনেই মিছাই মানে নিউজৰ ৰিপৰ্টাৰ বোলে আপোনালোকৰ হয়তো ইমান তাৰ গুৰুত্ব নিদিব পাৰে যদি কম মানুহৰ ল'ৰা ছোৱালী হয় তেতিয়া চ' সেইবাবে মইটোৱে ভাবিলোঁ ছ' আপোনালোকে কি ভাবে কমেণ্ট কৰি জনাব ভিডিঅ'টো যদি ভাল লাগে ভিডিঅ'টো লাইক কৰি চেনেলটো ছাবসক্ৰাইব কৰিব আৰু ভিডিঅ'টো আপোনাৰ বন্ধু বান্ধৱসকলক শ্বেয়াৰ কৰিব ভিডিঅ'টো চবেই ধন্যবাদ জে হিন্দ